সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল টেক উইথ গুঞ্জনলৈ মানে বহুদিন আনবক্সিং ভিডিঅ' মই লৈ অহা নাছিলোঁ চ' আজি এটা আনবক্সিং ভিডিঅ' লৈ আহিলোঁ ৰিয়েলমিৰ ফালৰ পৰা ৰিয়েলমি X3 চাব আপোনালোকে ভিডিঅ'টো চাই থাকক ইয়াৰ স্পেচিফিকেশ্যন আৰু দাম কিমান সকলোবোৰ কৈ দি আছোঁ আৰু এই ফোনটো কাৰ হয় অ'নাৰৰ ৰিভিউ মই কৈ দিম তাৰ লগতে চ' ভিডিঅ'টো চাই থাকিব চ' বলক ভিডিঅ'টো আৰম্ভ কৰিম এইটো হ'ল Realme X3 চাওক মই এবাৰ অভাৰভিউ দি দিওঁ মই বক্সটোত চাৰিওফালে কি কি লিখা আছে মই দেখাই দিওঁ এবাৰ এটা চাওক নাম্বাৰ 1 কোৱালিটি স্মাৰ্টফোন ব্ৰেণ্ড Realme X3 ইফালে লিখা আছে Realme X3 ইফালে R ইফালে Realme X3 ইফালে স্পেচিফিকেশ্যন কেইটামান লিখা আছে চাওক মই দেখাই দি আছোঁ কেমেৰাৰ কথা লিখা আছে মানে 64 MP 12 MP 8 MP প্লাছ 2 MP ফ্ৰণ্ট কেমেৰা হ'ল 16 প্লাছ 8 মেগাপিক্সেল প্ৰাইচটো লিখা আছে 7,999 হয় কিন্তু এইটো এনে লিখা থাকে MRP যোনটো অৰিজিনেল দাম মই এইটো দেখাই মানে কৈ দিম অলপ পিছত চাই থাকক ভিডিঅ'টো এতিয়া কিবা লিখা আছে পিছফালে লিখা আছে আপোনাৰ Realme X3 কালাৰটো লিখা আছে গ্লেচিয়াৰ ব্লু তাৰপিছত এইবিলাক কিবা লিখা আছে IMEI লিখা আছে মডেল নম্বৰ এইবিলাক কিবা লিখা আছে RAM হ'ল 8GB আৰু ROM হ'ল 128GB এতিয়া বলক আনবক্সিং কৰি আছোঁ Realme X3 প্ৰথমতে খোলাৰ লগে আছে ইয়াৰ ভিতৰত কিবা আছে দেখাই দি আছোঁ মই বেক কভাৰ এটা সফট সিলিকন জেল কুইক ষ্টাৰ্ট গাইড এটা এডাপ্টাৰ আছে আউটপুট হ'ল 30 watt USB to Type C port আৰু SIM ইজেক্টৰ টুল হ'ল মেইন ফোন এতিয়া মেইন ফোনটোৰ এটা অভাৰভিউ দি দিওঁ মই সাইডত চাওক এফালে আছে লক আনলক বাটন তলফালে আছে এইটো স্পিকাৰ গ্ৰিল Type C port এইটো প্ৰাইমাৰী মাইক্ৰফোন আৰু ইয়াতে আছে SIM ইজেক্টৰ মানে SIM ভৰোৱাটো আৰু ট্ৰেখন আছে আৰু ইফালে হ'ল ভলিউম আপ এণ্ড ডাউন কি ওপৰফালে আছে সেকেন্ডাৰী মাইক্ৰফোন এতিয়া এই SIM মানে হাইব্ৰিড হয় নে নৰ্মেল SIM হয় মই এবাৰ ট্ৰাই কৰি মানে চাই পেলাই আপোনালোক দেখাই দি আছোঁ ৰ'ব দেখাই দি আছোঁ এইটো হ'ল SIM ইজেক্টৰ পিন ট্ৰেখন চাই লওঁ এতিয়া মানে আছে নাইবা হাইব্ৰিড SIM হয় নে কি হয় সিঙ্গেল সিম নেকি হয় চাওঁ ৰ'বচোন নহয় সিঙ্গেল সিম নহয় আচলতে ডুৱেল সিমে হয় মই প্ৰথমতে সিঙ্গেল সিম বুলি ভাবিছিলোঁ এইটো চাওক নতুন মানে এটা কথা মানে এনেকুৱা দেখাই পোৱা নাছিলোঁ মই ফাৰ্ষ্ট টাইম দেখা পাইছোঁ ইফালে এটা সিম ভৰাব পাৰে এইফালে এটা সিম ভৰাব পাৰে অপজিট ছাইডত দুটা নেনো সিম ভৰাব পাৰিব আৰু আপোনালোকে মেমৰি কাৰ্ড ভৰাব নোৱাৰিব এইটো ফোনত কিন্তু 128GB যেহেতু ইণ্টাৰনেল মেমৰি আছে চ' এনাফ হয় চ' এইটো দুটা সিম ভৰাব পাৰিব আৰু 4টা কেমেৰা আছে আপোনালোকক মই চলাই কিনে ফোনটো দেখাই দি আছোঁ ফোনটোৰ বেক সাইডে 4টা কেমেৰা আছে এটা হ'ল 64 এটা হ'ল 12 এটা হ'ল 8 এটা 2 আৰু ফ্ৰণ্টত আছে দুটা কেমেৰা পাঞ্চল কেমেৰা 16 প্লাছ 8 মেগাপিক্সেল কেমেৰা ফোনটোৰ মেইন বস্তু হ'ল এবাউট ক'ত গ'ল ফোন এবাউট চাওক কি লিখা আছে মই দেখাই দি আছোঁ ডিভাইচ নেম Realme X3 ভাৰ্চন কাৰ্নেল বাদ দিয়ক এণ্ড্ৰইড অপাৰেটিং চিষ্টেম 10 8GB RAM 855 প্লাছ প্ৰচেছৰ অক্টাকৰ ফ্ৰম কোৱালকম তাৰপিছত 128GB ইণ্টাৰনেল মেমৰি তাৰে 106 মানে 107GB বাকী আছে তাৰপিছত সিম কাৰ্ড ভৰোৱা নাই সিম কাৰ্ড ভৰাব লাগিব আৰু এইখিনি আৰু ফোনটো আনবক্সিং কৰি দেখালোঁ আপোনালোকক এই ফোনটোৰ ফিচাৰ্ছখিনি সকলোবোৰ ক'লোঁ এতিয়া মেইন কথাটো হ'ল এই ফোনটো মই কিন্তু কিনা নাই এই ফোনটো অভিজিতে কিনিছে চ' অভিজিতে মোক দি দিলে আৰু আনবক্সিং কৰিবৰ কাৰণে এতিয়া তাক কিবা সুধোঁ আহক এয়া মোৰ লগত আছে অভিজিত এই ফোনটো তাৰমানে ইয়ে কিনিছে এতিয়া ইয়াক কিবা সুধোঁ মানে এই ফোনটোৰ দাম কিমান পৰিছে 25,500 মানে 25,500 টকা মানে এই স্মাৰ্টফোন মাৰ্কেটত 25,000 মানত বহুত ফোন আছে বহুত ব্ৰেণ্ডৰ ফোন আছে কিন্তু এইটো কিয় চুজ কৰিছা এইটো চুজ কৰা মোৰ দুটাই কাৰণ এটা হৈছে স্নেপড্ৰেগন 855 প্লাছ প্ৰচেছৰ আছে আৰু ইয়াত ছেকেণ্ড 120Hz ৰিফ্ৰেছ ৰেট এই দুটা কাৰণৰ কাৰণে মই মোবাইলটো কিনিছোঁ আৰু 25,500ৰ ৰেঞ্জত মানে এনেকুৱা দিয়া মানে 855 প্লাছ প্ৰচেছৰ দিয়া এনেকুৱা ফোন নাই ঠিকে আছে মানে আপোনালোকে যদি 25,000 মানে 26,000 মানৰ যদি ফোন বিচাৰি আছে তেনেহ'লে এইটো আপোনালোকৰ কাৰণে বেষ্ট হ'ব পুৰা লেটেষ্ট প্ৰচেছৰ আছে আৰু 120Hz ৰিফ্ৰেছ ৰেট মানে যোনটো আপোনালোকে গেমিঙৰ কাৰণে ইউজ হয় বহুতো কাৰণে ভাল হয় ডিছপ্লেৰ কাৰণে হয়
চ' আপোনালোকে ল'ব পাৰে চ' আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম হয়। নেক্সট ভিডিঅ'ত আকৌ এনেকুৱা এটা টাইপৰ যদি ভিডিঅ' আনবক্সিং হওক বা ৰিভিউ হওক বা টেকনিকেল যিকোনো ধৰণৰ ইনফৰমেশ্যন চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব নেক্সট ভিডিঅ'ত অতি শীঘ্ৰে আহি আছে চ' আজিলৈকে মানে গুড বাই গুড বাই। Yeah.